পলিগ্ৰাফ টেষ্টতো নোলাল কোনো সত্য আৰু যাৰ বাবে এতিয়া চি বি আই আগবাঢ়িছে এটা ডাঙৰ কাম কৰিবলৈ কলকাতা কাণ্ডৰ খলনায়ক সঞ্জয় ৰায় আৰু এই সঞ্জয় ৰায়ৰ জেৰাত এতিয়াও সত্য উদঘাটন কৰিব পৰা নাই চি বি আইয়ে আৰু যাৰ বাবে চি বি আইয়ে আন এটা ডাঙৰ পদক্ষেপ হাতত ল'বলৈ আগবাঢ়িছে কাষ চাপিছে আদালতৰ জনাইছে আদালতত আবেদন নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ লৈ আহিছোঁ কলকাতা কাণ্ডৰ ডাঙৰ আপডেট বিগ ডেভেলপমেণ্ট যি কলকাতা কাণ্ডই মমতাৰ ভেটিত থৰক বৰক কৰি তুলিছে যি কলকাতা কাণ্ডক কেন্দ্ৰ কৰি মমতাই প্ৰয়োজনত পদত্যাগ কৰিবলৈও সাজু থকাৰ কথা ঘোষণা কৰিছে সংবাদ মাধ্যমৰ সন্মুখত কালি আৰু তেনে সময়তে কলকাতা কাণ্ডৰ খলনায়ক সঞ্জয় ৰায়ৰ দৃষ্টান্তমূলক শাস্তি কেতিয়া হ'ব তাৰ বাবে সকলোৱে অপেক্ষা কৰি থকাৰ সময়তে এইবাৰ তদন্তৰ ক্ষেত্ৰত এটা নতুন মোৰ পৰিলক্ষিত হৈছে এটা নতুন মূল হৈছে তদন্ত প্ৰক্ৰিয়াত আৰু যাৰ বাবে পলিগ্ৰাফ টেষ্টেও আগবঢ়াব নোৱাৰিলে চি বি আইক তদন্তৰ ক্ষেত্ৰত যাৰ বাবে এটা ডাঙৰ কাম হাতত ল'ব এতিয়া চি বি আইয়ে অভিযুক্তৰ মুখৰ পৰা মূল কালপ্ৰীত সঞ্জয়ৰ মুখৰ পৰা সত্য উলিয়াবলৈ এতিয়া আগবাঢ়িছে চি বি আই যাৰ বাবে চি বি আই শিয়ালদ আদালতৰ কাষ চাপিছে শিয়ালদ আদালতত আবেদন জনাইছে চি বি আই প্ৰথমে পলিগ্ৰাফ টেষ্ট কেইবাটাও পৰ্যায়ৰ পলিগ্ৰাফ টেষ্ট কৰা হৈছে মূল কালপ্ৰীত সঞ্জয় ৰয়ৰ এই কুখ্যাত কালপ্ৰীত সঞ্জয় ৰয়ৰ যি অকথিত কাহিনী কলা অধ্যায় নাৰী নিৰ্যাতনৰ সকলো সীমা চেৰাই যোৱা এইজন কুখ্যাত সঞ্জয় ৰায় যি সঞ্জয় ৰায়ৰ শাস্তি হ'ব নে নহয় সঞ্জয় ৰায়ক ফাঁচী কাঠত ওলমোৱাৰ দাবীৰে প্ৰতিবাদ অব্যাহত আছে পশ্চিমবংগত এতিয়াও সমগ্ৰ দেশবাসীয়ে বিচাৰিছে অভয়াই ন্যায় পাওক অভয়াই পিতৃ মাতৃয়ে ন্যায় পাওক আর তার মাজতে সঞ্জয় ৰয়ৰ বাবে এতিয়া সিবিআই আগবাঢ়িছে আন এক বাবে আন এক ডাঙৰ পৰীক্ষাৰ বাবে আগবাঢ়িছে সিবিআই যা সি বি আইয়ে যাওয়া চোদ্দ আগস্টর এই তদন্ত কৰি আছে এই গুছৰৰ কনিষ্ঠ চিকিৎসক আর জি কর মহাবিদ্যালয় কনিষ্ঠ চিকিৎসক অন ডিউটি থকা চিকিৎসকর নিঃশংস হত্যাকাণ্ড জঘন্য যি খলনায়ক সঞ্জয় রায় যঞ্জয় রায় পলিগ্ৰাফ টেষ্টত নিজকে নির্দোষী বুলি বারে বারে হব খুজিছে নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ বাৰে বাৰে চেষ্টা চলাই আছে আনহাতে সঞ্জয় ৰয়ৰ অধিবক্তা কবিতা চৰকাৰেও সঞ্জয় ৰয় নিৰ্দোষী বুলি বাৰে বাৰে দাবী কৰি আহিছে পলিগ্ৰাফ টেষ্টত বাৰে বাৰে সঞ্জয় ৰয় নিজকে নিৰ্দোষী বুলি ক'ব বিচাৰিছে সেই কাণ্ডত তেওঁ জড়িত নহয় বুলি ক'ব বিচাৰিছে যদিও সঞ্জয় ৰয় সেই অভিশপ্ত দিনটোত তাত উপস্থিত আছিল কনিষ্ঠ চিকিৎসকগৰাকীৰ হত্যাকাণ্ড সংঘটিত কৰা স্থানত সঞ্জয় ৰয় উপস্থিত থকাৰ কথা উল্লেখ কৰিছে যদি সঞ্জয় ৰয় সেই কাণ্ড সেই কাৰখানা কৰা নাই বুলি বাৰে বাৰে চি বি আইৰ জেৰাত উল্লেখ কৰিছে শেহতীয়াকৈ প্ৰেছিডেঞ্চি কাৰাগাৰ কলকাতাৰ প্ৰেছিডেঞ্চি কাৰাগাৰত কাৰাবন্দী হৈ থকা সঞ্জয় ৰায়ক পুনৰ চি বি আইয়ে কেইবা ঘণ্টা ধৰি জেৰা চলাইছে সেই জেৰাটো সঞ্জয় ৰয়ে বাৰে বাৰে নিজকে নিৰ্দোষী সজাবলৈ চেষ্টা কৰি আছে সত্য এতিয়াও চি বি আইয়ে মূল অভিযুক্তৰ মুখৰ পৰা উলিওৱাত ব্যৰ্থ হৈছে যি চি বি আই ত্ৰিশজনীয়া এটা বৃহৎ দলে আৰ জি কৰকা তদন্ত চলাই আছে কনিষ্ঠ চিকিৎসকৰ ন্যায়ৰ আশাত অপেক্ষা কৰি আছে সকলোৱে এইখিনি মুহূৰ্তত কিন্তু তাৰ মাজত চি বি আই যেন এখোজ আগুৱাই দুখোজ পিছুৱাবলগীয়া হৈছে পলিগ্ৰাফ টেষ্টেও চি বি আইৰ তদন্তত অগ্ৰগতি প্ৰদান কৰিব নোৱাৰিলে আৰ জিকৰ কাণ্ডৰ মূল অভিযুক্ত সঞ্জয় ৰয়ক প্ৰেছিডেঞ্চি কাৰাগাৰত বহু ঘণ্টা জেৰা চলোৱা হৈছে ধাৰাবাহিক জেৰা চলোৱা হৈছে এই জেৰা যিসমূহ উত্তৰ দিছে অসংলগ্ন অসংলগ্ন কিছুমান উত্তৰ দিয়াৰ কথা উল্লেখ কৰিছে কোনো ধৰণৰ সংগতি নথকা কথা উল্লেখ কৰিছে জেৰা সময়ছোৱাত চি বি আই জেৰা সময়ছোৱাত বিভিন্ন ধৰণৰ অসংলগ্ন কথা কোৱাৰ কথা উল্লেখ কৰিছে সঞ্জয় দৈক জেৰা কৰাৰ পিছত আৰ জি কৰ আৰ জি কৰ হাস্পতালৰ আৰ জি কৰ হাস্পতালৰ ইমাৰ্জেঞ্চি কক্ষলৈ গৈছে চি বি আই দল ইমাৰ্জেঞ্চি বিল্ডিঙত গৈছে ছেমিনাৰ হলত পুনৰ গৈছে চি বি আই দলে নানান ধৰণৰ তথ্য সংগ্ৰহ কৰিবলৈ পুনৰ আৰ জি কৰ মেডিকেল কলেজ হাস্পতালৰ ইমাৰ্জেঞ্চি বিল্ডিঙত যায় প্ৰেছিডেঞ্চি কলেজত জেৰা চলাই প্ৰথমে তাৰপিছত চি বি আইৰ দল গৈছে আৰ জিক মেডিকেল কলেজ হাস্পতালৰ ইমাৰ্জেঞ্চি বিল্ডিঙলৈ তাৰ পৰা আৰু বিভিন্ন তথ্য সংগ্ৰহ কৰিছে যদিও তদন্তত বৰ বিশেষ এতিয়াও অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই চি বি আইৰ দল আৰু যাৰ বাবে এইবাৰ চি বি আই আগবাঢ়িছে অভিযুক্ত সঞ্জয় ৰয়ৰ নাৰ্কো টেষ্ট কৰিবলৈ নাৰ্কো টেষ্টৰ বাবে শিয়ালদ আদালতত আবেদন জনাইছে চি বি আইয়ে যি পলিগ্ৰাফ টেষ্টতো সত্য নোলাল যাৰ বাবে এইবাৰ নাৰ্কো টেষ্টৰ কাষ চাপিছে নাৰ্কো টেষ্টৰ জৰিয়তে অভিযুক্তৰ মুখৰ পৰা সত্য উলিয়াবলৈ চেষ্টা চলাব যাৰ বাবে আবেদন জনাইছে চি বি আই দলে শিয়ালদ আদালতত এতিয়া আদালতে অনুমতি দিলেই অতি শীঘ্ৰেই মূল অভিযুক্ত সঞ্জয় ৰয়ৰ নাৰ্কো টেষ্ট সম্পন্ন কৰা হ'ব নাৰ্কো টেষ্ট সত্য উদঘাটন কৰিবৰ বাবে এটা বিশেষ প্ৰক্ৰিয়াৰে এই পৰীক্ষা সম্পন্ন কৰা হয় য'ত নেকি ইনজেকশ্যনৰ সহায়ত ছ'ডিয়াম পেণ্টথেল নামৰ এবিধ দ্ৰব্যৰ প্ৰয়োগ কৰা হয় অভিযুক্তৰ শৰীৰত আৰু তাৰ পৰাই সত্য উদঘাটন কৰাৰ চেষ্টা চলোৱা হয় যাক কোৱা হয় ট্ৰুথ চেৰাম ট্ৰুথ চেৰাম বুলি কোৱা হয় আৰু সেই ট্ৰুথ চেৰাম অৰ্থাৎ ছ'ডিয়াম পেণ্টথল ব্যৱহাৰ কৰি সত্য উদঘাটন কৰিবৰ বাবে নাৰ্কোটেষ্টৰ জৰিয়তে চেষ্টা চলাব এতিয়া চি বি আইৰ দলে এয়া হৈছে এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ ছ'ডিয়াম পেণ্টথল ব্যৱহাৰ কৰা হ'ব ইনজেকশ্যনৰ জৰিয়তে য'ত অভিযুক্তক অভিযুক্তক সত্য উদঘাটনৰ বাবে যাতে মুক্ত মনে অভিযুক্তই সকলো কথা সল সলকৈ কৈ দিয়ে চি বি আইৰ জেৰাত গতিকে সেনেকুৱা এটা প্ৰক্ৰিয়া হৈছে নাৰকো টেষ্ট আৰু সেই নাৰকো টেষ্টৰ জৰিয়তে এতিয়া চি বি আই আগবাঢ়িব তদন্তত এটা নতুন মৰ লাভ কৰিবলৈ এই মুহূৰ্তত আগবাঢ়িছে চি বি আই আৰু সকলোৱে আশা প্ৰকাশ কৰিছে অতি শীঘ্ৰেই এই ক্ষেত্ৰত এটা কঠোৰ সিদ্ধান্তত আহক চি বি আই এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হওক অভিযুক্তৰ বিৰুদ্ধে সকলোখিনি তথ্য প্ৰমাণ ইতিমধ্যেই আছে কিন্তু বাৰে বাৰে চি বি আইৰ জেৰাত মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ অভিযোগ উখাপন হৈছে সঞ্জয় ৰয়ৰ বিৰুদ্ধে বাৰে বাৰে আঠ আঠ আগষ্ট আঠ আগষ্টৰ নিশা আৰু ন আগষ্টৰ পুৱতি নিশা যি ঘটনা সংঘটিত হৈছে আৰ জিক চিকিৎসা মহাবিদ্যালয়ৰ ছেমিনাৰ হলত কনিষ্ঠ চিকিৎসকগৰাকীৰ যি জঘন্য বিভৎস কাণ্ড সংঘটিত হ'ল অতি নিশংস হত্যাকাণ্ড প্ৰথম অৱস্থাত সমগ্ৰ ঘটনা গাপ দিয়াৰ বাবে উঠি পৰি লাগিল প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ আত্মহত্যা কৰা বুলি পিতৃ মাতৃক খবৰ দিলে পিতৃ মাতৃক ঘটনাস্থলীলৈ গ'ল যদিও ছেমিনাৰ হলত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ল মুঠৰ ওপৰত সমগ্ৰ ঘটনা এনেভাৱে গাপ দিবলৈ চেষ্টা কৰিলে যাৰ বাবে আৰক্ষীৰ ওচৰত গোচৰে ৰুজু কৰা হোৱা নাছিল এই নিশংস হত্যাকাণ্ড সংঘটিত হোৱাৰ চৈধ্য ঘণ্টা পিছতহে পুৱা চাৰে সাত বজাত মৃতদেহ উদ্ধাৰ হৈছে নিশা এঘাৰ বজাৰ পিছতহে গোচৰ ৰুজু কৰা হৈছে যাৰ বাবে সুপ্ৰিম কোৰ্ট উচ্চতম ন্যায়ালয়ে যথেষ্ট ককথনা ভৎসৰ্ণা কৰিছিল পশ্চিমবংগ চৰকাৰক কলকাতা আৰক্ষীক যথেষ্ট ককৰ্থনা গৰিহণা ধিক্কাৰ দিয়া পৰিলক্ষিত হৈছিল মুঠৰ ওপৰত আৰক্ষীয়েও সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উখাপন হৈছিল আৰু যাৰ বাবে ৰাইজৰ হেঁচাত প্ৰতিবাদকাৰীৰ হেঁচাত প্ৰতিবাদত উত্তাল হৈছিল সমগ্ৰ কলকাতা মমতা বেনাৰ্জী বাধ্য হৈছিল চি বি আইক তদন্তৰ দায়িত্ব অৰ্পণ কৰিবলৈ আৰু সেই চি বি আই তদন্তৰ ভাৰ হাতত লৈ কিন্তু এতিয়াও কোনো এটা সঠিক সিদ্ধান্তত উপনীত হ'ব পৰা নাই বাৰে বাৰে চি বি আইক বিভ্ৰান্ত কৰিছে মূল অভিযুক্ত সঞ্জয় সঞ্জয় ৰয়ে আৰু সঞ্জয় ৰয়ে বাৰে বাৰে নিজকে নিৰ্দোষে সজাবলৈ চেষ্টা কৰিছে অসংলগ্ন উত্তৰ দি গৈছে প্ৰশ্নসমূহৰ বাৰে বাৰে চি বি আইক বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাইছে আৰু সেইবাবে এতিয়া এই ডাঙৰ পদক্ষেপ নাৰ্কো টেষ্টৰ সহায় লবলৈ আগবাঢ়িছে চি বি আই দল গতিকে প্ৰিয়দৰ্শক আপুনি কি ভাবে এয়া তদন্তৰ নামত কলকাতাতো ভেকুভাওনা চলি আছে নেকি নাটক চলি আছে নেকি কিয় ইমানখিনি তথ্য প্ৰমাণ থকাৰ পিছতো দোষী সাব্যস্ত কৰাত বাৰে বাৰে ব্যৰ্থ হৈছে চি বি আই এনেধৰণৰ আনুষ্ঠানিকতা সম্পন্ন কৰাৰ নামত যি ন্যায় ব্যৱস্থা এই ন্যায় ব্যৱস্থাৰ ওপৰত ৰাইজৰ আস্থা যেন ক'ৰবাত হেৰাই যোৱাৰ উপক্ৰম হৈছে এইখিনি মুহূৰ্তত যাৰ বাবে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিয়ে আছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ সৈতে প্ৰতিবাদী চিকিৎসকৰ বত্ৰিশজনীয়া প্ৰতিনিধি দলৰ বৈঠকৰ আয়োজন কৰা হৈছিল কিন্তু সেই বৈঠকতো উপস্থিত নাছিল উপস্থিত নহ'ল প্ৰতিবাদী চিকিৎসকসকল কাৰণ লাইভ ষ্ট্ৰীমিঙৰ যি ব্যৱস্থাৰ দাবী জনাইছিল পাঁচটা দাবীত অটল হৈ আছিল প্ৰতিবাদকাৰীসকল লাইভ ষ্ট্ৰীমিঙত অনুমতি নিদিলে মমতা চৰকাৰে মমতা বেনাৰ্জীয়ে আৰু তাতেই ক্ষুণ হৈ বত্ৰিছ জুনিয়াৰ প্ৰতিনিধি দলে মমতা বেনাৰ্জীৰ সেই বৈঠকতো অংশগ্ৰহণ নকৰিলে আৰু তাৰপিছত মমতা বেনাৰ্জীয়ে ঘোষণা কৰিলে যে ৰাইজৰ স্বাৰ্থত প্ৰয়োজনত পদত্যাগ কৰিবলৈ সাজু আছে মমতা বেনাৰ্জী গতিকে এনেকুৱা ধৰণৰ এটা পৰ্যায় পাইছেগৈ কলকাতাত এইখিনি মুহূৰ্তত সমগ্ৰ পশ্চিমবংগত ৰাজনীতিৰ ধুমুহা বলিছে এই মুহূৰ্তত পশ্চিমবংগৰ কলকাতাৰ আৰ জিকৰ কাণ্ডক লৈ কিন্তু এই মুহূৰ্তত চি বি আই যেন বাৰে বাৰে উজুটি খাবলগীয়া হৈছে পলিগ্ৰাফ টেষ্টৰ পৰাও কোনো ধৰণৰ তথ্য উদঘাটন কৰিব নোৱাৰি এইবাৰ নাৰ্কো টেষ্টৰ জৰিয়তে অভিযুক্ত সঞ্জয় ৰয়ৰ পৰা সত্য উলিয়াবলৈ চেষ্টা চলাব ট্ৰুথ চেৰাম ব্যৱহাৰ কৰি মূল অভিযুক্ত সঞ্জয় ৰয়ক নাৰ্কো টেষ্ট কৰিব চি বি আইয়ে গতিকে লক্ষণীয় হ'ব আদালতে কেতিয়া অনুমতি প্ৰদান কৰে কেতিয়া এই প্ৰক্ৰিয়া হাতত লয় চি বি আইয়ে প্ৰতিটো আপডেট জনাই যাম আৰ্জি কৰকাণ্ডৰ